নমস্কাৰ বন্ধুসকল, অন্য টিভিলৈ মই মহম্মদলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল লাৰ্ণ এণ্ড কমপ্লিট। বন্ধুসকল, এই ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট ভিডিঅ'। যদি আপোনালোকে আসাম পুলিচৰ ABUB FP আৰু ফায়াৰ চাৰ্ভিছৰ লগতে কনষ্টেবল গাৰ্ডছমেনৰ কম্বাইন ৰিটেন টেষ্ট দিছে, তেন্তে আপোনালোকে এই ভিডিঅ'টো মিছ নকৰিব, শেষলৈকে চাব। বন্ধুসকল, এই ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট ভিডিঅ' বুলি মই এইবাবেই কৈছোঁ। চাওক বন্ধুসকল, এই ভিডিঅ'টো মই আপোনালোকৰ কাট অফ অৰ্থাৎ ফাইনেল মেৰিট লিষ্টৰ ওপৰত বেছ কৰি এই ভিডিঅ'টো বনাব চেষ্টা কৰিছোঁ। বন্ধুসকল, চাওক, আপোনালোকে ইতিমধ্যে থাম্বনেইল চাই গমেই পাইছে যে মই থাম্বনেইলত উল্লেখ কৰিছোঁ যে আপোনালোকৰ ফাইনেল মেৰিট লিষ্ট কিছু পোষ্টৰ ষ্টেট ৱাইজ মাৰিব। বন্ধুসকল, চাওক, আপোনালোকক মই এখন কাট অফ লিষ্ট দি দিছোঁ, য'ত আপোনালোকে দেখিছে কাট অফ লিষ্টখনত NC বুলি লিখা আছে, য'ত আপোনালোকৰ NC মানে হৈছে নট কোৱালিফাইড কেণ্ডিডেট। চাওক, আপোনালোকক দেখুৱাই দিছোঁ, আপোনালোকে চাই লওক। NP য'ত NP আছে আৰু NC আছে, NP হৈছে ন' পোষ্ট, য'ত পোষ্ট নাই, আৰু NC হৈছে নট কোৱালিফাইড কেণ্ডিডেট। আচ্ছা বন্ধুসকল, মই আপোনালোকক বিতংভাৱে ক'ব চেষ্টা কৰিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, তেতিয়াহে আপোনালোকে সম্পূৰ্ণ কথাখিনি বুজি পাব। আৰু বন্ধুসকল, চাওক, য'ত আপোনালোকৰ NC বুলি দিয়া আছে, আপোনালোকৰ যি ডিষ্ট্ৰিক্টত আপোনালোকৰ NC বুলি আছে, তাত আপোনালোকৰ কোৱালিফাই কেণ্ডিডেট নাই, অৰ্থাৎ আপোনালোকৰ সেই পোষ্টৰ এগেইনষ্টত কোৱালিফাই কোনো কেণ্ডিডেট কোৱালিফাই হোৱা নাই, তেতিয়া সেই পোষ্টকেইটা ভেকেঞ্চি থাকি যাব। যদি আপোনালোকৰ সেই পোষ্টকেইটা ভেকেঞ্চি থাকি যায়, আপোনালোকৰ পোষ্টকেইটা আপোনালোকৰ ষ্টেটৰ মেৰিট লিষ্ট অৰ্থাৎ ষ্টেটৰ ফালৰ পৰা ষ্টেট ৱাইজ আপোনালোকক কাট অফ মাৰি সেই পোষ্টকেইটা ভেকেঞ্চি ফিল আপ কৰিব। তেতিয়া হয়তো কিছু কেণ্ডিডেটৰ কাৰণে এইটো ভাল হ'ব। যদি আপোনালোকৰ ডিষ্ট্ৰিক্টত 45টা পোষ্ট আছে, যদি আপোনালোকৰ দুটা ভেকেঞ্চি আছে, তেন্তে আপোনালোকৰ বেলেগ ডিষ্ট্ৰিক্টৰ পৰা সেইকেইটা ষ্টেট ৱাইজ কাট অফ মাৰি আপোনালোকৰ ভেকেঞ্চিকেইটা ফিল আপ কৰিব। য'ত আপোনালোকৰ মই এডভাইচৰ এটা কাটিং আপোনালোকক দিব চেষ্টা কৰিছোঁ, তাত সম্পূৰ্ণকৈ কথাকেইটা উল্লেখ আছে, য'ত আপোনালোকৰ লিখিছে যে আপোনালোকে মই আপোনালোকৰ ব্লেক য'ত যিকেইটা আপোনালোকৰ হাইলাইটিং আছে আকৌ সেইকেইটা আপোনালোকে চালে গম পাব। তাত আপোনালোকে উল্লেখ কৰিছে যে যদি আপোনালোকৰ পোষ্ট ভেকেঞ্চি থাকি যায়, তেতিয়া আপোনালোকৰ ষ্টেট ৱাইজ লিষ্ট মাৰি অৰ্থাৎ ষ্টেট কাট অফ মাৰি সেইখন আপোনালোকৰ সেইকেইটা ভেকেঞ্চি আপোনালোকক ফিল আপ কৰি দিব। কিন্তু সেই ক্ষেত্ৰত কিন্তু আপোনালোকৰ যি বহুতৰ কাৰণে সেই ভাল হ'ব, যদি আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টত নাপায়, অৰ্থাৎ আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টৰ ভেকেঞ্চিত আপোনালোকৰ ছিটটো নাপায়, তেন্তে আপোনালোকৰ ষ্টেট ৱাইজত আপোনালোকৰ ভেকেঞ্চিকেইটা ফিল আপ কৰিব। তেতিয়া মই ভাবোঁ বন্ধুসকল, আপোনালোকে কথাখিনি বুজি পাইছে। মোক বহুতে সুধি আছিলে যে ষ্টেট ৱাইজ কাট অফ মাৰিব নেকি। বন্ধুসকল, চাওক, মই ইতিমধ্যে আপোনালোকক বুজাই দিছোঁ যে ষ্টেট ৱাইজ কাট অফ কিছু পোষ্টৰহে মাৰিব, সকলো পোষ্টৰ ষ্টেট ৱাইজ কাট অফ নামাৰে, যিহেতু আপোনালোকৰ ডিষ্ট্ৰিক্টত পোষ্টবোৰ ভাগ কৰি দিয়া আছে, সেইবাবে মই আপোনালোকক কথাখিনি ক'ব চেষ্টা কৰিলোঁ। ইতিমধ্যে আপোনালোকে গমেই পাইছে চাগে কথাখিনি, সকলোখিনি বুজি পাইছে চাগে মই আপোনালোকক কোৱা কথাখিনি। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, তেন্তে লাইক কৰি দিব। যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিব বিচাৰে, তেন্তে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বন্ধুসকল, এতিয়াও আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে ছাবস্ক্ৰাইব কৰি দিব, আৰু লগৰ বন্ধু বান্ধৱক মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব।